ত' নমস্কাৰ যাতে অকল আজি মই তোমালোকৰ ওচৰলৈ আন এটা ভিডিঅ' লৈ আহিছোঁ এই ভিডিঅ'টোত মই তোমালোকৰ আলোচনা কৰিবলৈ ওলাইছোঁ টুৱাইজ এই চেপ্তাৰ তোৰ ৰৈ যোৱা কুৱেশ্যনে মোৰ গতিকে মই পলাম নকৰে আজি ভিডিঅ'টো অলপ সোনকালে আৰম্ভ কৰিছোঁ মানে তোমালোকৰ যাতে কৰ্চটো সোনকালে ফিনিছ হৈ যায় তাৰ বাবে মই সম্পূৰ্ণ চেষ্টা কৰি আছোঁ ঠিক আছে আৰু ইফালে পৰীক্ষাটো আহি পাইছেই ফাৰ্ষ্ট পৰীক্ষা ফাৰ্ষ্ট ইউনিট টেষ্ট গ'লেই কিজানি তে মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ তোমালোকে এতিয়া চাই থাকা চোৱা তোমালোকৰ যিটো মানে টু আইচি চেপ্তাৰটো আছিল টু আইচিৰ আগৰ উদাহৰণখিনি মই আগৰ ভিডিঅ'টোত বুজাই দিছোঁ যদি চোৱা নাই ডেছক্ৰিপশ্যনত এই ডেছক্ৰিপশ্যনত তলত লিংকটো আছে তোমালোকে ক্লিক কৰা আৰু তাত চাই লোৱা তাৰপাছত আমি আজি আহিলোঁ টুৱাইচ এ চেপ্তাৰটো এই চেপ্তাৰটো আমি একৰ পৰা আজি ফাইভলৈ কুৱেশ্যন চ'ল্ভ কৰিবলৈ ওলাইছোঁ গোটেই ফাইভলৈ কুৱেশ্যনকেইটা মই চ'ল্ভ কৰিম মোৰ কিতাপখন মানে বেলেগৰ কিতাপ সেইবাবে মই অলপ মানে আঁকাই আছে বেয়া নাপাবা এইবোৰ আগৰে অঁকা মই অঁকা নাই মানে যিজন ষ্টুডেণ্টৰ আছিল তেওঁ আঁকিছে এতিয়া মই এই চেপ্তাৰটো আৰম্ভ কৰিছে এতিয়া চোৱা এক নম্বৰ দিছে পূৰণ কৰা পূৰণ কৰাত কি আছে ফৰক টু বাই থ্ৰী ৰে ক কৰ ঠাইত আমি কি লিখিম পুৰণ চিন লিখিম এইটোক এইটোক এইটোৱে পূৰণ কৰিব কৰ পুৰণ চিন দিলোঁ দি আমি তলত কি কেক এটা থকা বুলি ধৰি লৈছিলোঁ আগৰ ভিডিঅ'টোত মই কৈ থৈছোঁ চাই ল'বা তলত এটা এক থকা বুলি ধৰি লৈছিল ধৰি নহয় এইটো থাকেই মানে আমি নিলিশোঁৱেই ঠিক আছে গতিকে তলত এক থকা মানে কি দুটা ভগ্নাংশ হৈছে গতিকে আমি ওপৰে ওপৰে পূৰণ তলে তলে পূৰণ কৰিব পাৰোঁ গতিকে ওপৰে ওপৰে পূৰণ কৰিলে কি হ'ব চাৰি দুগুণ আঠ তিনিগুণ তিনি যদি তোমালোকে মানে কটা কটি কৰিব নাজানা ওপৰে তলে কটা কটি যে কৰে পাবা আগত যদি নাজানা মোক কমেণ্ট কৰিব মই বুজাই দিম ঠিক আছে এক টু গ'ল দুই টু থ্ৰী বাই ছেভেনক টুৱেণ্টি এইট এৰে কৰ ঠাইত পূৰণছিল তলত ওৱান এটা আছে সাত একগুণে সাত তিনি পূৰণ আঠাইছ পূৰণ কৰিলে এইট্টি ফ'ৰ হয় তোমালোকৰ এন্সাৰ এইটো নহ'ব কাৰণ সাতেৰে চৌৰাশীত বাৰ বাৰ যায় গতিকে এন্সাৰ বাৰ হ'ব এইটো গ'ল আৰু এইটোক এইটোক সমস্ত কৰিব পাৰি গতিকে সমস্ত কৰিলোঁ তিনিটো তলত থাকিব তোমালোকে হৰণ কৰিও কৰিব পাৰা আগৰ ভিডিঅ'ত বুজাই দিছোঁ দুই তিনি গুণ ছয় দুই তিনি গুণ ছয় ছয়ে দুই আঠ বা তিনিদিন হৰণ কৰিলেও কি হাত ফলটো ইয়াত লিখে বাকীটো ইয়াত লিখে মই কৈছিলোঁ বুজি ল'ব আগৰ ভিডিঅ'টো চাই ল'বা তেতিয়া ক্লিয়াৰ হ'ব ফাইভক ওৱান বাই ছেভেন এৰে কৰ ঠাইত পূৰণ ফাইভ ইনটো ফাইভ ছেভেন ইন্টু ছেভেন এইটো এন্সাৰ হ'ব এইটো ভাঙিব নোৱাৰি ঠিক আছে আৰু এটা কথা শুনি লোৱা ওপৰত যদি সৰু সংখ্যা থাকে তেতিয়াহ'লে আমি সমস্ত কৰিব নোৱাৰোঁ ডাইৰেক্টলি গম পাবা যদি ওপৰত ডাঙৰ সংখ্যা থাকে তলত সৰু সংখ্যা থাকে তেন্তে আমি তাক নিশ্চয় সমস্ত কৰিব পাৰিমেই যদি ডাঙৰ সংখ্যা নাথাকে সৰু সংখ্যা থাকে তেন্তে নোৱাৰোঁ যেনে এইটো সৰু সংখ্যা তলৰটোতকৈ গতিকে আমি নোৱাৰোঁ তাৰপাছত চোৱা মানে কয় একটো গ'ল একটোৰ চাৰিটো চাৰিটো চোৱা মাইনাছ ছেভেন বাই টুৱেণ্টিনক এইটিনেৰে এইটো পূৰণ কৰিলোঁ সাত আৰু ওঠৰ পূৰণ কৰিলে কি হ'ব সাত মানে তলত এটা এক আছে ন থাকিলে এই দুইৰে ওঠৰটো ক্ৰছ মাল্টিফিকেশ্যন মানে বজ্ৰ পূৰণ কৰি কটা কটি কৰিব পাৰি দুইৰ ওঠৰক কেইবাৰ যাব ন বাৰ গতিকে দুইৰ ওঠৰক কাটি দিলোঁ ন বাৰ গ'ল ন বাৰ যোৱাৰ পাছত কি থাকিল ন থাকিল তলত ওৱান এটা আছে ইয়াৰো তলত ওৱান এটা থাকিলে দুটা কটা যোৱাৰ পাছত সাত মাগুণ তেষষ্ঠি বুজি পাইছা যদি বুজিব নহয় কমেণ্ট কৰিবা মই আকৌ বুজাই দিম পাঁচক ওৱান বাই ছেভেনেৰে পাঁচ ইন্টু কৰ ঠাইড ইণ্টু ওৱান বাই ছেভেন ফাইভ ইণ্টু ফাইভ ছেভেন ইণ্টু ছেভেন একেটা চেম তাৰপাছত দুই নম্বৰ পূৰণ কৰা ইমানক ইমানেৰে কৰ ঠাইত পূৰণ চিন দিয়া তিনি দুগুণে ছয় পাতিব পাৰি গতিকে নাপাতা যদি প্ৰথম এটা সহজ লাইন কৰি লোৱা এই লাইনটো কৰিলে তোমাৰ সহজ হ'ব ফাইভ ইন্টু ফ'ৰটো এবাৰ পাতি দিয়া টু ইনটু থ্ৰী টু এবাৰ পাতি দিয়া এতিয়া চোৱা তলৰ ওপৰে কিবা সংখ্যা কিবা এৰে সৰণ যায় নেকি দুইৰে চাৰি যায় গতিকে দুয়ক এই কটা কটি কৰিব নাজানিলে মোক কমেণ্ট কৰিব মই শিকাই দিম গতিকে দুয়ক কিহেৰে যাব দুই এগুণে দুই দুই দুগুণে চাৰি দুইৰে চাৰি দুবাৰ যায় কটা কটি কৰিলে ঠিক আছে গতিকে দুইটো কাৰ লগত পূৰণ হ'ব পাঁচৰ লগত পূৰণ হ'ব পাঁচ দুগুণে দহ তিনি এগুণে তিনি এন্সাৰ ওলাই গ'ল ইয়াত সৰু সংখ্যা আছে সমস্ত নোলায় ঠিক আছে দুই নম্বৰটো এইট বাই ছেভেনক টুৱেণ্টি ওৱান বাই ছিক্সটিনে দেই এইট বাই ছেভেন ইন্টু টুৱেণ্টি ওৱান বাই ছিক্সটিন পাতি ল'লোঁ এইট ইণ্টু টুৱেণ্টি ওৱান বাই ইন টু ছেভেণ্টিন এতিয়া চোৱা এতিয়া হাতেৰে একৈছক কেইবাৰ যায় হাতেৰে একৈছক তিনিবাৰ যায় হাতেৰে কাটিলোঁ সাত এগুণে সাত সাত তিনিগুণ একৈছ তলত এক থাকিলে আমি নাপাতোঁ কিন্তু ওপৰত থাকিলে পাতিব লাগিব গতিকে সাত তিনিগুণ একৈছ সাত একগুণে সাত তাৰপিছত আঠেৰে ষোল্ল কেইবাৰ দুবাৰ আঠগুণ ষোল্ল দুইটোকৰ সংখ্যা দুইটো তলৰ সংখ্যা তলত বহিল তিনিটো ওপৰৰ সংখ্যাত ওপৰত বহিল সমস্ত হ'ব যিহেতু ওপৰতটো ডাঙৰ সংখ্যা দুই গুণে দুই দুই একে তিনি মিলি গ'ল হৈ গ'ল দুইটো তাৰপাছত চোৱা তিনি নম্বৰটো চোৱা থ্ৰী সমস্ত ওৱান বাই ফাইভক ফ'ৰ বাই ছেভেনেৰে হৰণ কৰা ছিক্সটিন বাই ফাইভ এইটোক যদি সমস্ত মানুহ পাঁচটো থাকি ল'ল পাঁচটিন পোন্ধৰ একে ষোল্ল সমস্ত মানুহে কেনেকৈ ছিক্সত পাইছা ইন্টু ফ'ৰ বাই ছেভেন কেনেকৈ ভাগে মই আৰু এবাৰ কৈ দিছোঁ ফাইভটো থাকিল পাঁচ তিনি গুণ পোন্ধৰ এই দুটা পূৰণ কৰি এইটো যোগ কৰিব লাগে পাঁচ তিনি গুণ পোন্ধৰ একে ষোল্ল এইটো পাতিলা এনেদৰে পাতিলা পাঁচৰে এতিয়া ষোল্ল পাঁচ এইটো যিহেতু কটা কটি নাযায় তলৰ সংখ্যা ওপৰৰ সংখ্যা গতিকে পূৰণ কৰি দিওঁ সাত পাঁচ গুণ পঁয়ত্ৰিছ ষোল্ল চাৰিগুণ চৌষষ্ঠি সমস্ত ভাঙিলে এইটো হ'ব হৰণ কৰি চাবা তেতিয়া ওলাই যাব সমষ্টটো মই কৈ দিলোঁ পঁয়ত্ৰিছ একগুণে পঁয়ত্ৰিছ আৰু ঊনত্ৰিছ যোগ কৰিলে এইটো পাবা তাৰপাছত চাৰি নম্বৰটো চোৱা চাৰি নম্বৰটো কৰিলোঁ আৰু নিজেই বুজি পাবা এইটো সহজ অংক ঠিক আছে চাৰিটো মই আৰু বুজাই নিদিওঁ তোমালোকক চাৰিটো বুজাই নিদিওঁ মই কৰি দিছোঁ তোমালোক নিজেই বুজি পাবা একদম ইজি অংক তাৰপিছত তিনিটো আহোঁ আমি তিনিটো নাইন বাই ছিক্সটিন ইনটো এইট বাই ফাইভ নাইন বাই ছিক্সটিন পাতিলোঁ এইটো পাতিলোঁ এইটো পাতিলোঁ এতিয়া চোৱা ষোল্ল আঠ আৰু ষোল্ল আৰু ন আঠ আৰু ষোল্ল আৰু পাঁচ কোটাকটি যায় নেকি যায় আঠ এক গুণ আঠ ওপৰত পাতিব লাগে একটো তলত নাপাতিলোঁ আঠ দুগুণে ষোল্ল দুবাৰ গ'ল তিনিৰে তিনিৰে ন আৰু পোন্ধৰ দুটাকৈ যায় গতিকে তিনি তিনি গুণ ন তিনি পাঁচ গুণ পোন্ধৰ পাঁচটো থাকি ৰ'ল তিনিটো ওপৰত থাকিল গতিকে ওপৰত কি কি থাকিল তিনি পুৰণ এক তিনি পাঁচ দুগুণে দহ হৈ গ'ল এতিয়া আছে ন পুৰণ ফাইভ বাই টুৱেল্ভ মানে বাৰ হৈ গ'ল পাঁচ ন পুৰণ পাঁচ এতিয়া এইটোক ডাইৰেক্ট কটা কটি কৰিছোঁ মানে এইদৰে নকৰিলেও তোমালোকে এইদৰে কৰিব পাৰিবা ওপৰৰ সংখ্যা এইটো এইটো তলৰ সংখ্যা তিনি তিনিগুণ ন তিনি চাৰিগুণ বাৰ তিনিৰে বাৰক যায় নকও যায় গতিকে ওপৰত কি থাকিল তিনি পাঁচগুণ পোন্ধৰ তলত থাকিল চাৰি সমস্ত কৰিলে এইটো হ'ব তিনি চাৰিগুণ বাৰ বাৰ তিনি পোন্ধৰ তাৰপিছত তিনি নম্বৰ অংকটো চোৱা থ্ৰী বাই ফ'ৰ ইন্টু ফাইভ বাই টু এইটো তোমালোকে কৰিলোঁ একদম ইজুৱেলি অংক ইজি অংক মই কৰি দিছোঁ চাৰি তিনি আৰু চাৰিটো তোমালোকে লিখোৱা এক মিনিটত প্ৰডাক্টকৈ একদম সহজ অংক নিজে কৰিব পাৰিবা ঠিক আছে এতিয়া তোমালোকৰ তিনিৰ তিনিত কেইটা আছিল তিনিত চাৰিটা পাঁচটা ছয়টা আছিল আৰু দুটা আছে মই বুজাই দিছোঁ একেলগ এতিয়া চোৱা এইটো সমস্ত ভাঙিলোঁ এইটো পাতিলোঁ এইটো পাতিলোঁ তলৰ ওপৰে পাতিলোঁ তাৰপাছত নেৰে তিনি গুণ তিনি গুণ তিনি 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 গুণ ন আঠেৰে দুই চাৰি গুণ আঠ শূন্য এককৰ ঘৰত শূন্য দুই চাৰি ছয় এইবোৰ থাকিলে দুইৰে হৰণ যায় দুই চাৰি গুণ আঠ দুইৰে পঁয়ত্ৰিছ দুগুণ সত্তৰ পঁয়ত্ৰিছ আৰু ওপৰত কি থাকিল পয়ত্ৰিছ এক গুণ পঁয়ত্ৰিছ অঁ তিনি চাৰিগুণ বাৰ সমস্ত ভাঙিলে হ'ব এইটো বাৰ দুগুণ বাৰ দুগুণ চৌব্বিছ চৌবিছ আৰু এঘাৰ পঁয়ত্ৰিছ ঠিক আছে ছয় নম্বৰটো কৰি লোৱা একদম ইজি অংক মই এইবোৰ বুজাই টাইম পাছ কৰি নাথাকোঁ তোমালোকে বুজি নাপালে খালি কমেণ্ট কৰিবা আৰু কটাকটিটো যদি নাজানা কমেণ্ট কৰিবা মই এটা এক্সট্ৰা ভিডিঅ' বনাই দিম তাৰপিছত চোৱা চাৰে নম্বৰ পুৰাণ ফল উলিওৱা ফাইভ ইন্টু থ্ৰী বাই ছেভেন টু ওৱান বাই ছিক্স এইটো পাতিছোঁ এতিয়া কি হ'ব আগৰ ছেইম পদ্ধতি আগত দুটা আছিল এতিয়া দু তিনিটা দিছে তোমালোক চেম প্ৰচেছ ওপৰৰখিনি ওপৰত পতা ফাইভ থ্ৰী ওৱান ফাইভ ইন্টু থ্ৰী ইন্টু ওৱান ওৱান ইন্টু ছেভেন ইন্টু ছিক্স ওৱানটো নাপাতো তাৰপিছত চোৱা কিবা এটা কটাকতি যায় নেকি তলৰ সংখ্যা নহয় ওপৰৰ তলৰ তিনিৰে ছয়ক যায় তিনি একুট তিনি তিনি দুগুণ ছয় ওপৰত একটো পাতি আছোঁ তলত নাপাতিলোঁ হয় তিনি একুট তিনি তিনি দুগুণ ছয় তলত কি থাকিল সাত দুগুণে চৈধ্য পাঁচ একগুণে পাঁচ গতিকে ওপৰত সৰু সংখ্যা আছে সমস্ত নহয় তাৰপাছত চোৱা এইটো ফ'ৰ বাই থ্ৰী ইনটো ছিক্স বাই নাইনটি ফাইভ বাই টুৱেলভ এইটো ওপৰে ওপৰে পাতি লোৱা দুইৰে যাব দুইৰে মই প্ৰথম কাটিলোঁ দুই চাৰিগুণ আঠ ন চাৰি আৰু দুইৰে চাৰ দুই দুগুণে চাৰি দুই ছয়গুণ বাৰ চাৰিৰে বাৰক চাৰি আৰু বাৰক দুইৰে কটা যায় দুই দুগুণে চাৰি দুই ছয় গুণ বাৰ একে সংখ্যা দি হৰণ যাব লাগিব তাৰপাছত কি থাকিল দুইৰে ছয় থাকিল এই ছয়টো আৰু এই ছয়টো কটা গ'ল তাৰপাছত দুই থাকিল দুইৰে আঠক দুইৰে আৰু আঠক হৰণ যায় আঠক কেইবাৰ গ'ল চাৰিবাৰ গ'ল তলত থাকিল চাৰি তিনি গুণ বাৰ ওপৰত থাকিল পাঁচ ঠিক আছে দুইটো হ'ল তিনিটো চোৱা তিনিটো চোৱা এইটো সমস্ত ভাঙি ল'লোঁ সমস্ত ভাঙিলে কি হ'ব পাঁচ চাৰিগুণ পাঁচ এক গুণ পাঁচ এইটো হ'ল মিলাই ল'লো হ'লোঁ সমষ্ট তুমি ভাঙিব মই শিকালোঁ বাৰটো গুণ চৌবিছ একে পঁচিছ এনেকৈ পাতিলা তাৰপাছত তোমালোকে কটাখন এইখিনি পাতিলা এইখিনি পাতিলা তাৰপাছত চোৱা এইটো তিনি দি যায় তিনিৰে একৈছক আৰু বাৰক যায় তিনি সাতগুণ একৈছ তিনি চাৰিগুণ বাৰ এই দুটা কটা কটি গ'ল ওপৰত সাত আৰু চাৰি থাকিল তাৰপাছত কিহেৰে যাব আৰু এই পাঁচটো পাছেৰে পঁচিছক কেইবাৰ যায় পাঁচবাৰ যায় পাঁচ দিলোঁ ওপৰতে পাঁচ এক গুণ পাই যায় এই পাঁচটো আৰু তলত থকা পাঁচটো দুটা কটা কটি গ'ল গ'ল তাৰপাছত ইয়াত যিটো চাৰি পাইছিলোঁ আমি একৈছকটা কটি কৰোঁ এই চাৰিটোৰে আৰু ষোল্ল চাৰিবাৰ যায় ষোল্ল চাৰি চাৰিগুণ ষোল্ল গতিকে কি থাকিল তলত একো নাথাকিল মাত্ৰ এক থাকিল একটো নিলিখোঁ সাত চাৰিগুণে আঠাইছ হৈ গ'ল এইটো তোমালোকে কৰি লোৱা চাৰিটো চাৰিটো কৰি লোৱা তাৰপাছত এইটো কি আছিল চাৰি ন চাৰি চাৰিটো কৰি লোৱা আৰু পাঁচ আৰু ছয়টো চাৰিটো কৰি লোৱা পাঁচটো কৰি লোৱা আৰু ছয়টো তোমালোকৰ হোমৱৰ্ক থাকিল পাঁচটো চোৱা সমস্ত ভাঙিলোঁ পাতিলোঁ তলৰ পৰা কটা কাটি যায় নেকি চালা পাঁচৰে পাঁচটো পাঁচ ডাইৰেক্ট কটা গ'ল দুইৰে দহক পাঁচ বাৰ গ'ল পাঁচ এঘাৰ পাঁচ গ'ল পঁচন পঁচপন্ন আৰু সাতটো থাকিল সমষ্টি ভাঙিলে কি হ'ব সাত সাত সাতগোন ঊনপঞ্চাছ ঊনপঞ্চাছ ছয় পঁচপন্ন ঠিক আছে আৰু যিটো ছয় নম্বৰ কুৱেশ্যন আছে অঁ তোমালোকে এইটো কৰিবা গতিকে মই এইবাৰ পাঁচ নম্বৰ কুৱেশ্যনলৈ আহিছোঁ পাঁচ নম্বৰ চোৱা মান নিৰ্ণয় কৰা ছিক্সটিনৰ থ্ৰী বাই এইট ৰৰ ঠাইত পূৰণ দিয়া ওপৰত চেম প্ৰচেছ ষোল্ল পূৰাণ তিনি পূৰণ এইট আঠেৰে দুই ষোল্ল কেইবাৰ যায় দুইবাৰ যায় দুই তিনি গুণ ছয় পাতিলোঁ সহজ অংশ থ্ৰী বাই ছেভেন ইন্টু টুৱেলভ ৰৰ ঠাইত পূৰণ দিলোঁ থ্ৰী ইন্টু ওৱান ছেভেন ইন্টু টু তিনিগুণে তিনি তিনি সাত দুগুণে চৈধ্য সমস্ত আছে এইটো সমস্ত ভাঙা পাঁচ এক গুণ পাঁচ পাঁচ চাৰিগুণ পাঁচ এক গুণ পাঁচ পাঁচ চাৰি ন নাইন বাই ফাইভ আৰু টু বাই থ্ৰী নাইন এইটো পাতিলোঁ তিনিৰে ন কেইবাৰ যায় তিনিবাৰ যায় তিনি দুই গুণ ছয় পাঁচ এইটো সমস্ত ভাঙিলে পাঁচ এক গুণ ন চাৰিটো চোৱা তিনিটো হ'ল চাৰিটো চোৱা এইটো সমষ্টি ভাঙিয়ে সমষ্টি ভাঙিব জনা ন ন চাৰে নগুণ ছয়ত্ৰিছ সাতত্ৰিছ আঠত্ৰিছৰ পূৰণ থ্ৰী বাই টু হ'ল এইটো যদি কটা কটি যায় নৱেৰে তিনি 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 একুণ তিনি তিনি তিনিগুণ ন দুহেজাৰ ঊনৈছ দুগুণ আইত্ৰিছ গতিকে ঊনৈছ একগুণ ঊনৈছ তিনিটো থাকি গ'ল সমস্ত ভাগিলে ছয়ত্ৰিছগুণ ওঠৰ একৈ ঊনৈছ ঠিক আছে তোমালোকৰ পাছৰ তোমালোকৰ দুটা অংক থাকিল আৰু এই দুটা তোমালোকৰ হোমৱৰ্ক কৰিবা হোমৱৰ্ক কৰি এন্সাৰকেইটা মোক গোটেইকেইটা কমেণ্টত দিবা যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাৰিবা আৰু নোৱাৰিলে কমেণ্ট কৰিবা বাৰ বাৰ কৰিছোঁ আৰু বুজি নাপালেও কমেণ্ট কৰিবা ঠিক আছে তেন্তে আজি ভিডিঅ'টি ইমানতে সামৰিছোঁ থেংক ইউ ধন্যবাদ